নমস্কাৰ। মোৰ নাম মাছুৰ আহমেদ আৰু মই আজি যিসকল ষ্টুডেণ্ট বিশেষকৈ ক্লাছ 11ত পঢ়ি আছে আৰু ডিগ্ৰী ফাৰ্ষ্ট ছেম বা ছেকেণ্ড ছেমত পঢ়ি আছে সেইসকলৰ মাইক্ৰ' ইকনমিক্সৰ এটা ইম্পৰ্টেণ্ট টপিকছ কাৰ্ডিনেল ইউটিলিটি অৰ্থাৎ ইউটিলিটি এনালাইচিছ। আজি আমি ডিছকাছ কৰিম ইউটিলিটি এনালাইচিছ। তুমি অলপ পঢ়ি লওঁ ফাৰ্ষ্ট। এইখিনিতে মই আৰু এটা কথা কৈ থ'ব বিচাৰিছোঁ যে যিসকল কেণ্ডিডেটে বা ভিউৱাৰ্ছে নতুনকৈ মোৰ চেনেলত আহিছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। লগতে ইকনমিক্স ৰিলেটেড যিকোনো ধৰণৰ ইনফৰমেশ্যন বা টপিকছ পাবলৈ মোৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু চাই থাকিবা যিকোনো ইউটিলিটি এনালাইচিছ অৰ্থাৎ কাৰ্ডিনেল ইউটিলিটি এনালাইচিছ আমি যদি কৰিবলৈ যাওঁ তেতিয়াহ'লে তিনিটা কনচেপ্ট পাম। তিনিটাৰ পৰা বেলেগ বেলেগ ডিৰাইভ হ'ব, সেইটো পিছত আহিব। তিনিটা কনচেপ্ট পাম। তিনিটা কনচেপ্টৰ ভিতৰত টোটেল ইউটিলিটি, মাৰ্জিনেল ইউটিলিটি এণ্ড এভাৰেজ ইউটিলিটি। ফাৰ্ষ্ট আমি চাব লাগিব হোৱাট ইজ ইউটিলিটি। ইউটিলিটি ইজ দ্য ৱান্ট ছেটিছফাইং পাৱাৰ অফ দ্য কমডিটি। Utility is the one satisfying power of commodity. মানে সাপোজ কোনোবা এটা বস্তু পাবলৈ যিটো তোমাৰ আশা আছে সেইটো যদি ছেটিছফাই কৰিব পাৰে। এতিয়া মোৰ সাপোজ বহুত পানী পিয়া লাগিছে, তেতিয়াহ'লে মই যদি ৱাটাৰ বিচাৰি পাওঁ, পানী ক'ৰবাত যদি আমি পাইছোঁ, তেতিয়াহ'লে মোৰ পানীটোৱে কি কৰিব পাৰে, মোক ইউটিলিটি দিব পাৰে। সেইটো মোৰ ৱান্টছ যিটো ছেটিছফাই কৰিছে, পানীটোৱে বা ৱাটাৰটোৱে কি কৰিছে, মোৰ ৱান্টছটো ছেটিছফাই কৰিছে, সেইটো তাকেই ইউটিলিটি বুলি ক'ব লাগিব। তেতিয়াহ'লে 1 মাৰ্কছৰ কাৰণে যদি আহে হোৱাট ইজ ইউটিলিটি, ইউটিলিটি ইজ ওৱান ছেটিছফাইং পাৱাৰ অফ দ্য কমডিটি। লগতে ইয়াৰ লগত ৰিলেটেড কৰি কিছুমান কনচেপ্ট আহি যায়, তাৰ কাৰণে আৰু অলপ লিখিব লাগিব যে the utility is one satisfying power of the commodity বা power of a commodity. The cardinal utility approach maintains that the utilities can be added and subtracted as regarded the measurement of utility under the condition of certainty, that is the complete knowledge about the market condition, and the utility from a unit of commodity can be measured through the unit of money which is consumer is willing to spend unit. পিছত কি কৰিলে যে কাৰ্ডিনেল ইউটিলিটি কি কয় যে আমাৰ ইউটিলিটি মেজাৰমেণ্ট কৰিব পাৰে যে কমপ্লিট নলেজ এবাউট দ্য মাৰ্কেট। কমপ্লেক্স নলেজ এবাউট দ্য মাৰ্কেট বা এতিয়া ইউটিলিটি যে মোৰ ৱাটাৰটো খাই পেলাই মই ৱাটাৰটো কি কৰে, খায়, পানী পিয়ে। তো ৱাটাৰখিনিৰ জৰিয়তে মোৰ কি হৈছে যে ৱান্ট ছেটিছফাইড হৈছে। তেতিয়াহ'লে সেইটো মই মেজাৰ কৰিব পাৰিছোঁ নিজৰ কিহৰ জৰিয়তে, মানে চাৰ্টেইনটি বা কমপ্লিট নলেজৰ জৰিয়তে যে মোৰ পানী পিয়া লাগিছিলে, থাৰ্ষ্টি হৈ আছিলোঁ, তেতিয়াহ'লে মই ৱাটাৰৰ জৰিয়তে কি কৰিছে, মোৰ ৱান্টছটো ছেটিছফাই হৈছে। সেইটো মই ক'ব পৰা নাই যে মোৰ ইমানখিনি পানী পিয়া মৰিছে, 20% পানী পিয়া মৰিছে বা 40% পানী পিয়া মৰিছে। তো আমি এইটো কি কৰিম, মেজাৰ কৰিব পাৰি, কাউণ্টিং কৰি এজ এ নলেজ ইনফৰমেশ্যন এবাউট দ্য নলেজ। সেই নলেজৰ জৰিয়তে আমি কাউণ্ট কৰিব পাৰোঁ, কিন্তু তাক আমি কি কৰিব নোৱাৰোঁ যে ইয়াক আমি নিউমাৰিকেল মেজাৰমেণ্ট হিচাপে ওলাব নোৱাৰোঁ। কাৰ্ডিনেল ইউটিলিটিৰ লগত এছ'চিয়েটেড কিছুমান ইকনমিষ্টটো আছে যে ইট ইজ এছ'চিয়েটেড উইথ দ্য নেমছ অফ দ্য ছাচ ৰাইটাৰ্ছ গছেন, জেবন্স, ৱাল্টাছ, মাৰ্চেল এণ্ড পিগো ইন দ্য প্ৰেজেণ্ট চেপ্টাৰ। কি কৈছে যে গছেন, জেবন্স, ৱাল্টাছ, মাৰ্চেল এণ্ড পিগো।
ইগো এই নামকেইটা তোমালোকে মনত ৰাখিবা এইকেইটা এক্সামত আহিয়ে থাকে যে এনেকুৱাকৈ MCQৰ নিচিনা দিয়ে যে হুইচ অফ দ্য ফলোইং ইজ নট ৰিলেটেড টু দ্য ইউটিলিটি এনালাইচিছ অৰ কাৰ্ডিনেল ইউটিলিটি এনালাইচিছ তেতিয়াহ'লে যদি নট ৰিলেটেড যদি কয় তেতিয়াহ'লে এইকেইটাৰ বাহিৰে যিবিলাক থাকিব যিকেইটাৰ নাম থাকিব চাপ'জ অমৰ্ত্য ইণ্ডিয়াৰ ক্ষেত্ৰত কিছুমান অমৰ্ত্য সেন বা বেলেগ বেলেগ ইকনমিৰ যিবিলাক আছে আদাম স্মিথ তেনেকুৱাকৈ দিব তো সেইটো কি হ'ব শুদ্ধ আনচাৰ অৰ্থাৎ কাৰেক্ট অপশ্যন বাট কেতিয়াবা দিয়ে যে হুইচ অফ দ্য ফলোইং ইকনমিজ ৰিলেটেড টু দ্য ইউটিলিটি এনালাইচিছ অৰ কাৰ্ডিনেল ইউটিলিটি এনালাইচিছ তো তেনেকুৱা ক্ষেত্ৰত ইয়াৰ ভিতৰত যিটো থাকিব সেইটো হ'ল শুদ্ধ The utility main meaning to say utility is one satisfying power of the commodity বা utility is one satisfying power of a commodity ইয়াৰ পিছত more precisely আমি যদি আৰু অলপ ক'বলৈ যাওঁ তেতিয়াহ'লে নোটছ কৰি ল'বা utility অৰ্থাৎ it is the amount of satisfaction which a consumer derived from the consumption of a commodity in other words one satisfying power of a commodity it is called utility unit of measurement of utilities term as utils it was the most important question what is the unit of utility measurement পৰীক্ষাত আহিয়ে থাকে ডিগ্ৰীৰ ক্ষেত্ৰত আহি থাকে ডিগ্ৰী যি মাইক্ৰ' ইকনমিক্সৰ পাৰ্ট যিটো পাৰ্টত তোমালোকৰ মানে ইউটিলিটি কনচেপ্টটো আছে থাৰ্ড ছেকেণ্ড চেমতে হওক বা মেইনলি ফাৰ্ষ্ট চেম বা ছেকেণ্ড চেমত থাকে থাৰ্ড চেম ফ'ৰ্থ চেমত ইমান নাথাকে যে সেই ফাৰ্ষ্ট চেম আৰু ছেকেণ্ড চেমত যিটো ইউনিটত তোমালোকে ইউটিলিটি ৱৰ্ডটো আছে বা ইউটিলিটি কনচেপ্টটো আছে সেইটোতে আহে যে হোৱাট ইজ ইউটিলিটি হোৱাট ইজ দ্য ইউনিট মেজাৰমেণ্ট অফ ইউটিলিটি ইউটিলছ the measurement of utility by unit of measurement utility is utils ইয়াত তিনিটা কনচেপ্ট হোৱাট ইজ ইউটিলিটি এইখিনি মই যিখিনি কৈছোঁ বা আকৌ কৈ দি আছোঁ সেইখিনি তোমালোকে নোট কৰি ল'ব পাৰা it is the amount of satisfaction which a commodity derived from the consumption of a commodity it is the amount of satisfaction which a consumer derived from the consumption of a commodity in other words one satisfying power of a commodity it is to one satisfying power of a commodity unit of measurement of utility is termed as utils the concept of utility is empirically neutral acha ethically neutrals মানে কি কেনেকুৱা বস্তু ধৰা নিউট্ৰেল হৈ থাকিব মানে আমাৰ স্যাটিসফ্যাকশনটো মানে বাঢ়িও নাযায় বা কমিও নাযায় যে আমি কি ৱাটাৰ যে যেতিয়া আমি খাই থাকিম চাপ'জ মানে পানী খাই থাকিম তেতিয়াহ'লে আমাৰ ইউটিলিটিটো মানে বাঢ়ি মানে চেঞ্জিং নহ'ব পাৰে সেইটোকে কয় মানে কি নিউট্ৰেলছ ইকনমিক্সত নেক্সট এপ্ৰ'চ টু ইউটিলিটি যেটো আমি এতিয়া যেটো পঢ়িবলৈ লৈছিলোঁ হোৱাট ইজ কাৰ্ডিনেল ইউটিলিটি এই কাৰ্ডিনেল ইউটিলিটিজ এপ্ৰ'চটো যদি পঢ়িব যাওঁ দিছ এপ্ৰ'চ ৱাজ propounded by group of economists led Professor Alfred Marcel this approach propounded that consumer satisfaction from consumption of any good can be measured in terms of utility measured in terms of mainly এই টাৰ্মছটো কাৰ্ডিনেল ইউটিলিটি যেটো টাৰ্মছ আছে সেইটো কি মাৰ্চেলে কি কৰিছিল propounded কৰিছিল তাৰ গ্ৰুপ অফ ইকনমিক্স বুলি কৈছে বাকি যিবিলাক ইকনমিষ্ট আছে ইয়াত মই যিখিনি লিখিছোঁ সেইখিনিও কি কৰিছে লগতে মানে কিতে যোগ দিছিল সাপোজ utility is the one satisfying power of commodity সেইখিনি আছে বাজে বাৰে বাৰে it is measured in terms of the numbers 1 2 3 and express units this is said the utility can be measured in terms of one money or কি কৰিব পাৰো money and monetary units কি কৰিব পাৰো আমি এটো কি মেজার কৰিব পাৰো ইউটিলিটি বেসড আমি আৰু আছে বৰ অৰ্ডিনাল ইউটিলিটি this approach is different from the cardinal utility ke ordinal utility terms are different গতিকে ordinal utility terms আমি আকৌ বেলেগ কে এটা ভিডিও বনাই তাত কৰিম ইয়াত আমি cardinal utility mainly so here measures of utility total utility এই কনসেপ্ট বিলাক আহি থাকে এক্সামত গতিকে লিখি লবা
total satisfaction obtained by a consumer. So total satisfaction obtained by a consumer by consuming given quantity of a particular commodity is called total utility. It is the sum of total of the marginal units obtained from the consumption of successive unit of commodity. Mathematical term পিছত আগতে কি কম it is the total satisfaction derived from consumption of a commodity by a consumer. এটা এজন কনজিউমাৰে যেতিয়া মানে কিবা এটা কমোডিটি মানে কনজিউম কৰি থাকিব তাৰ পৰা যিখিনি মানে সাকসেসিভ ইউটিলিটি পাই থাকিব সেই গোটেইখিনি যদি আমি প্লাস কৰি দিওঁ তেতিয়াহ'লে টোটাল ইউটিলিটি ওলাব। সাপোজ এজন কনজিউমাৰে কি কৰিছে মেঙ্গো কি কৰি আছে কনজিউম কৰি আছে ফার্স্ট ধৰা 1 মেঙ্গো এটা মেঙ্গো কনজিউম কৰিছে সাপোজ ইউটিলিটি কিমান পাইছে 50 এতিয়া আকৌ নেক্সট 2 মেঙ্গো কিমান পাইছে 48 সাপোজ নেক্সট 3 মেঙ্গো মেঙ্গো কিমান পাইছে এটো তোমাৰ কিমান 40 সাপোজ 4 মেঙ্গো কিমান ধৰিলো 35 এই গোটেইখিনি প্লাস কৰিলে যেটো হ'ব 8 + 3 8 + 5 হৈছে তোমাৰ কিমান 12 12 ৰ 8 9 10 11 12 13 14 15 16 আৰু 17 172 টোটাল ইউটিলিটি হল কি 172 হ'ব যে টোটাল ইউটিলিটি যদি আমি ক'বলৈ যাওঁ ডেফিনেশনটো এনেকৈ দিব লাগিব লিখি লবা total satisfaction obtained by a consumer by consuming given quantity of a particular commodity is called total utility. এই ডেফিনেশন খিনি লিখিবা লিখিবলে টোটাল ইউটিলিটি যেটো আচ্ছা কি কোশ্চেন যে টোটাল ইউটিলিটি এটা ম্যাথমেটিক্যাল টার্মস আছে এটো লিখি দিলে বেশি মার্কস পোৱাৰ ইজি মানে চান্স থাকে বা মার্কস টিচার সকল ইমপ্রেস হয় ম্যাথমেটিক্যালি লিখি দিলে সাধাৰণতে ইকোনমিক্সত মই আগতে কৈ আহিছো যে ইকোনমিক্সত তিনি ধৰণৰ পঢ়িব লাগে mathematical first theoretical mathematical and diagrammatical mathematically সাধাৰণতে যেতিয়া মানে শর্ট কোৱেশ্চন বিলাক আহে তেতিয়া হিমান একটা theoretical mathematical diagrammatical তেনেকুৱা কি নকৰিলে হ'ব জাস্ট মানে theoretical লিখিলে কিছুমান টাৰ্মস mathematical ইকুৱেচনৰ নিচিনা কৰি দিলে হেবিলাকত মাৰ্কস পোৱাৰ চান্স থাকে তো ইয়াৰ যেটো টাৰ্মস আছে তোমাৰ mathematical terms to hold it is what it is tu equal tun suppose equal mu1 plus mu2 plus dot plus mu n ইমান খিনি আমি কি কৰো কনজিউম কৰো তেতিয়ালে যদি mu1 মার্জিনাল ইউটিলিটি মানে সাকসেসিভ ইউটিলিটি তার পিছৰ খিনি জিমা ফার্স্ট অলপ ইউটিলিটি পাইছে তার পিছৰ জিমান খিনি ইউটিলিটি আছে এনেকুৱাকে মানে সাকসেসিভ ইউটিলিটি প্লাস কৰি কি হয় টোটাল ইউটিলিটি ওলাই অর্থাৎ tu n যদি কো তেতিয়ালে সামেশন অফ mu অর্থাৎ n goes to কিমান 1 হ'ব পাৰে আৰু এইটো হৈছে টোটাল ইউটিলিটি যেটো তোমাৰ ইকুৱেচন হেতু লিখি লবা নেক্সট আহিব এতিয়া মার্জিনাল ইউটিলিটি The marginal utility আমি ডেফিনেশনটো আগতে দিলো the utility derived from the consumption of an additional unit of a commodity is termed as marginal utility. It may also be called as utility obtained from the consumption of an additional unit. The marginal utility is derived from the consumption of an additional unit is called marginal utility. তার মানে কি হয় এই অথনি যেটুকু ম্যাঙ্গো এটা ম্যাঙ্গো কনজাম্পশন করতে কিমান হয়েছিল 50 পিছত দুটা ম্যাঙ্গো যেতিয়া কনজাম্পশন কৰিছিল অলপ কমি গৈছিল 48 তিনটা ম্যাঙ্গো কনজাম্পশন করতে অলপ কমি গৈ কিবা 40 সাপোজ তেতিয়া চোৱা এডিশনাল ইউনিট এই এটাৰ পৰা দুটা যেতিয়া কনজাম্পশন করতে 50 ৰ পৰা 48 যদি মাইনাস কৰি দিও তেতিয়া কিমান কনজাম্পশন পাইছে যে 2 হেৰি পাইছে কিবা
2 ইউনিট স্যাটিসফ্যাকশন পাইছে বা 48 ৰ পৰা যদি 40 মাইনাস কৰি দিও পিছৰটো কি আছে 8 ইউনিট, এই 2 ইউনিট আৰু 8 ইউনিট হৈছে মাৰ্জিনাল ইউটিলিটি। এতিয়া মনত ৰাখিবা যে ফাৰ্স্ট যেটো কনজাম্পশন কৰা হয় তাত অনলি টোটাল ইউটিলিটিটোহে থাকে, ফাৰ্স্টৰটো কেতিয়াও মাৰ্জিন। এইখিনি এটা আমি চাৰ্টৰ সহায়ত বুজিবলৈ চেষ্টা কৰিম, সেই চাৰ্টটো অলপ পিছত আহিব। তো এইখিনি এইটো গম পাই থাকে যে দুটাৰ মাজত যিখিনি গেপ পোৱা যায়, মানে ফাৰ্স্ট ইউনিট কিবা এটা কনজাম্পশন কৰাৰ পিছত যিমানখিনি ইউটিলিটি হয়, পিছৰ ইউনিট যেটো কনজাম্পশন কৰাৰ পিছত যিখিনি ইউটিলিটি হ'ব তাৰ মাজৰ ডিফাৰেন্সটোৱে হৈছে কি মাৰ্জিনাল ইউটিলিটি। আৰু মাৰ্জিনাল ইউটিলিটি ইজ derived from additional consumption of additional unit. The marginal utility definition to likhi lo. The utility derived from the consumption of an additional unit of a commodity is termed as marginal utility. It may also be called as the utility obtained from the consumption of an additional unit. Consumption of an additional unit. অর্থাৎ এটো সবা যে mu n equal কি হবো TUN minus TUN minus 1। তার মানে previous to মানে last এর পরে তোমার previous to মানে তার আগৰ to যদি কি করে দিয়া মাইনাস করে দিয়া হেতু কি হয়ে যাব mu হয়ে যাব, অর্থাৎ মার্জিনাল ইউটিলিটি। এটা নেক্সট আহিব যে এভারেজ ইউটিলিটি। এভারেজ ইউটিলিটি টু ডেফিনেশন তো ফার্স্ট লিখি লবা। এভারেজ ইউটিলিটি ইজ নাথিং বাট ইউটিলিটি ডিরাইভড বাই পার ইউনিট অফ কনজাম্পশন। পার ইউনিট অফ কনজাম্পশন আমি ধৰা কি কৰা হৈছে পার ইউনিট অফ কনজাম্পশন যে দুটা হেৰি কৰি পেলাই দুটা মেঙ্গো কনজাম্পশন কৰি পেলাই তোমাৰ ধৰা কিমান ইউনিট পাইছে ধৰা 20 plus 20 ধৰিলো 20 plus 20 divided by দুটা কনজাম্পশন কৰিছো 2, তেতিয়া এইটো কি হ'ব এভারেজ ইউটিলিটি। এভারেজ ইউটিলিটি ডেফিনেশন তো আৰু ফৰ্মুলাটো লিখি লবা। Average utility is nothing but utility derived by per unit of consumption. It derived by simply dividing total utility by the total unit consumed. The average utility equal utility of the good divided by total units of the good. Total unit of the good. কি কৈছে যে পার ইউনিট অফ ইউটিলিটি ইজ কল, আমি যে পার ইউনিট ডেফিনেশনটো কৈছো বাৰু তাৰ পৰা তোমালোকে আকৌ মানে হেৰি কৰি কি কয় স্লো মোশন কৰি পেলাই লিখিবা। লিখাৰ পিছত ডেফিনেশন এইটো তোমাৰ যেটো ফৰ্মুলা আছে ফৰ্মুলাটো লিখি দিবা। এই অৰ্থাৎ এভারেজ ইউটিলিটি ইকুয়াল টোটাল ইউটিলিটি অফ দা গুড ডিভাইডেড বাই টোটাল ইউনিট অফ দা গুড। মানে কিমানখিনি ইউটিলিটি পাইছে 20 প্লাস 20 আৰু কেইটা গুড দুটা মেঙ্গো কি কৰিছে কনজাম্পশন কৰিছে, গতিকে মেইনলি এভারেজটো আমি কি কৰা হয় যেটো সেন্ট্রাল টেন্ডেন্সি এভারেজ ওলোৱা হয় যে যিমানখিনি কি আছে অবজারভেশন আছে ডিভাইডেড বাই টোটাল নাম্বার অফ অবজারভেশন। তেতিয়াহ'লে এইখিনি আছিলে ইউটিলিটিৰ তিনটা টাৰ্মস, টোটাল ইউটিলিটি, মার্জিনাল ইউটিলিটি এন্ড এভারেজ ইউটিলিটি। এতিয়া আমি ইয়াৰ টোটাল ইউটিলিটি, মার্জিনাল ইউটিলিটি আৰু এভারেজ ইউটিলিটি এই টাৰ্মস এটা চাৰ্টৰ সহায়ত চেষ্টা কৰিম ওলাবলৈ। সাধাৰণতে তোমালোকৰ চাৰ্টটো যেতিয়া দিব তেতিয়াহ'লে কি কৰা থাকিব দুটা টাৰ্মস দিয়া থাকিব, যিকোনো দুটা। এইটো দিয়া কিবা মেঙ্গো unit of mango 1 আৰু এটো কি আছে সাপোজ টোটাল ইউটিলিটি কিমান পাইছে 50 45 40
35 34 total 48 45 30 28 আৰু বাকি দুটা আমি ইয়াৰ পৰা কি কৰিব লাগিব ডিৰাইভ কৰিব লাগিব আমি কি জানো যে এম ইউ কি আছিলে এম ইউ ইকুৱেল টি ইউ এন মাইনাছ টি ইউ এন মাইনাছ ওৱান হ'ল তেতিয়াহ'লে ইয়াতো তোমাৰ এম ইউ টোৰ ক্ষেত্ৰত ইয়াত টি ইউ ফাৰ্ষ্টতো নাই মানে টি ইউ এন মাইনাছ ওৱান নাই এইটোত আছে টি ইউ টি ইউ এন আছে কিমান 48 তেতিয়াহ'লে টি ইউ এন 48 minus q n minus 1 এইটো 48 50 পৰা 48 গুছি গলে কিমান থাকে 2 ঠিক তেনেকৈ এইটো 48 ৰ পৰা 40 গুছি গলে কিমান থাকে 8 ঠিক তেনেকৈ ইয়াত 40 ৰ পৰা 28 গুছি গলে কিমান থাকে 40 ৰ পৰা 28 গুছি গলে 40 to 28 মাইনাস কৰিব নোৱাৰে কেৰি কৰিলে কিমান হ'ব 10 2 2 ইয়াত আছে কিমান 3 1 12 12 পিছত ইয়াত sorry আমার start to 1 এবার sorry total utility to সাধারণত বাড়ি বাড়ি যায় total utility ধরা তো 50 এটা 60 এটা ধরা 72 85 90 90 পিছত আকৌ আৰু যাব পাৰে আৰু এটা লাইন লিখি দিম মই this total utility etu to nai tetal 60 minus 50 kiman 10 ঠিক তেনেকৈ 72 minus 60 কৰিলে কিমান থাকিব 10 12 ঠিক তেনে 85 85 আমি আৰু এটা বেলেগ এটা চাৰ্ট লওঁ এইটো চাৰ্ট বাদ দিম 40 72 90 100 40 72 92 100 90 সবাই ইয়া লিখি থাকো so এটো কি 72 ৰ পৰা 40 গুছি গলে কিমান থাকিব 32 ঠিক তেনেকৈ 30 এটো কিমান থাকিব 0 9 ৰ পৰা 7 মাইনাস কৰিলে কিমান থাকিব 2 পিছত আকৌ এটো কিমান হৈ যাব 8 100 ৰ পৰা 100 গুছি গলে 0 এতিয়া 90 ৰ পৰা 100 গুছি গলে কিমান -10 মার্জিনাল ইউটিলিটি এতিয়া এভারেজ ইউটিলিটি আছে কি ফার্স্ট অটোটো যেটো আছে AU এভারেজ ইউটিলিটি কিমান হ'ব 40 এ হ'ব বাৰু এটো 2 দি ডিভাইড কৰিলে কিমান হ'ব 3 জাৰ 6 2 3 জাৰ 6 1 থাকিব 2 6 জাৰ নেক্সট আকৌ 3 3 জাৰ 9 আৰু কিমান আছে এটো 0.20 দিলে 6 মেবি 7 এনে পাব পিছত 4 জাৰ কিমান 2 জাৰ 8 120 4 जार next ako 5 2 jar 0 পিছত ako 6 1 jar 6 থাকিব কিমান 335 jar তো এটো হৈছে TU MU and AU ৰ যেটো ৰিলেশনশিপ বিটুইন
তেতিয়াহ'লে ইয়াৰ পৰা আমি কি দেখা পাইছোঁ ইয়াৰ পৰা আমি এটা ৰিলেশ্যন ওলাম এই চাৰ্টটো তোমালোকে মনত ৰাখিব হ'ব ইয়াৰ পৰা আমি এটা কি ৰিলেশ্যন ওলাম যে when TU increase MU decrease মানে and MU decrease but AU also decrease when TU maximum MU0 and AU lightly decrease and when MU0 no MU negative TU decrease AU also decrease so এইটো হৈছে TU MU আৰু AU ৰ মাজত সম্পৰ্ক বা ৰিলেশ্যন তেতিয়াহ'লে আমি কি কি ৰিলেশ্যন পাইছোঁ এই ৰিলেশ্যনখিনি মই লিখি দিওঁ এই টেবুলটো উঠাই ল'বা বা কিছুমান বুক আছে যিবিলাক বুক তোমালোকে ৰেফাৰ কৰা সেই বুকবিলাকত যিবিলাক টেবুল বহুত পোৱা যাব সেই সেইবিলাকৰ পৰাও টেবুলবিলাক মানে লৈ ল'ব পাৰা মই ইয়াত ৰিলেশ্যন তিনিটা লিখিছোঁ when MU decrease but remain positive আচ্ছা আমি চাৰ্টটো যদি দেখোঁ তাৰ পৰা দেখা পাম যে when MU decreases but remain positive 0 হোৱাৰ আগত TU increases but a decreasing rate মানে কেনেকুৱা আছিলে যে decreases যে 40 70 90 200 এটা 40 70 40 ৰ পৰা 70 আহি গ'লে 72 আহি গ'লে এইখিনি 32 মান আছে এটা এইখিনিৰ পৰা আকৌ 72 আহিলে এইটো মেবি 20 সামথিং তেনেকুৱাকৈ আছে তে এইটো আমি কি দেখিছোঁ যে ডিক্ৰিজিং ৰেট নেক্সট when MU becomes 0 TU remains maximum MU remain 0 MU যেতিয়া 0 TU তেতিয়া কি ম্যাক্সিমাম হয়তো ইয়াত AU ৰ সম্পৰ্কটো অহা নাই বা ৰিলেশ্যনটো এইটো আমি পিছত চাম বাৰু when MU becomes negative TU start
এই আছিল তিনিটা সম্পৰ্ক when mu decreases but remain positive mu decrease হৈ আছে but কি হৈছে positively decrease হৈ আছে তেতিয়া কি হৈছে tu increases at decreasing rate when mu becomes zero mu যেতিয়া 0 হৈ গৈছে but tu কি হৈ আছে at maximum তেতিয়া tu maximum হতে কি mu 0 and when mu becomes negative tu becomes false mu negative হোৱাৰ পিছত tu becomes কি হৈছে false হৈ আছে এইখিনিতে লগে ইনক্ৰিজিং হৈ আছিল বাট ডিক্ৰিজিং ৰেটত তো এইখিনি আছিল আজি ইউটিলিটিৰ কনসেপ্টখিনিৰ ওপৰত যে কি পঢ়িলা আমি হোৱাট ইজ ইউটিলিটি ইউটিলিটি ইজ ওয়ান স্যাটিসফাইং পাৱাৰ অফ এ commodity or units of a commodity and util is the measurement of utility next total utility marginal utility and average utility পঢ়িলো এইখিনি ডেফিনেশনৰ লগতে ইহঁতৰ ফৰ্মুলা যিখিনি আছিল এইখিনি চাবা আৰু total utility definition formula marginal utility definition formula and average utility definition and formula লগতে relationship between total utility and marginal utility with the help of chart and with the help of theoretical aspects হ'ব thank you এইখিনি আছিল আজি ইউটিলিটিৰ কনসেপ্টখিনি গতিকে এনেকুৱা ভিডিঅ' পাবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা যদি ইউটিউবত চাইছা তেতিয়াহ'লে ইকনমিক্স ষ্টাডি বাই মাছৰুৰ আৰু যদি ফেচবুকত চাইছা বা ইনষ্টাগ্ৰামত চাইছা তেতিয়াহ'লে মাছৰুৰ আহমেদ মোৰ এটা পেজ আছে আৰু এটা আছে মাছৰুৰ ষ্টাডি সেই দুইখন পেজতে তোমালোকে পাবা এই নোটছখিনি বা টপিকখিনি পাবা তোমালোকে কি কৰিবা সাবস্ক্ৰাইব কৰাৰ লগতে মোৰ ফেচবুক পেজ আৰু ইনষ্টাগ্ৰাম পেজখিনি ফলো কৰি ৰাখিবা থ্যাংক ইউ জয় আই